Alright guys, welcome back to my YouTube channel. So today is 4th of September and our Golpa district ride is my Golpa breakfast ride actually. I'm going to go to Boko. That's why I'm going to go Kevin. Kevin is here. So today we are breakfast ride. So breakfast ride is going to be at the end of the and breakfast is going to exactly. So here 89 kilometers and 89 kilometers ahead of the total. So, বহুত দিন মন আছে এনেকৈ আইডা হৈছো ব্ৰেকফাষ্ট ৰাইড বুলি কলে তো চাই পাঁচ মাহৰ পিছত আহিছো নেকি এনেকৈ হ'ব এই সালা খালি অলপমান হাতটো বেনে কাৰণ অলপ হালিব লাগে না এতিয়া বৰ্তমান কেন্দি আৰু মই গৈ আছো তো অলৰেডি জানা কেন্দি মই লগত থাকো আজি কালি Oh, dear, bro. Ball like it, and again. Bohut power, the back on a bohut power, 47 VSB, Niki. Yes. The Kisa, Gompa, Sinipa, Kovalega, and I bike the Kilis in Buas away. It is anno. Second, F1 Huero. Bike on now is still a Hiza.com. So, Golas and I, second, more bike black copano. Then bike will call a Hiza. Hiza Bana. So, the condition is very tip top condition. You say? Bike to Maluko Soku, condition to Maluko Soku, 25,000 solution only. So, this bike is a high category. This is a tip top condition. The bike is very good. You know, BKK, I mean, Himalayan Solo, this bike is very good. This is a very good bike. This is a very good So, I don't know what to do. I am going to go to the exhaust. এতিয়া নাজানো আহি এতিয়া ওলাবা সাগে ঘৰপা নাই ঘৰপা ওলা না এ মানে মৰা লিখি হৈ গৈছে তা ঘৰ দুবা কালি দুবা গছ তাৰ ঘৰ আগত নাহি নুলাই উলাই নহিলে ফোন কৈছো ফোন ৰিসিভ নকয় বাইকখন সব বছৰ ঠিকে আছে খালি এটা বস্তু বহুত মিসিং গৈ আছো হেতু হল আরবিএম খন তো আরবিএম মত কাৰণে ভাল লাগিলে তন তো বাদাই দিয়া মানে মই কমছে কম গোপ্রো ৰেকৰ্ড হৈছে না তা চাব পাইলো না এতিয়া তো সাউণ্ডি কিনি কাম চলাই আছো ইলে কথা কৈ নহনে আস্তে পৰা পাহৰি গৈছিলো মানে ঘৰ দিব না গপকে আরবিএম না তাতে গাই যায় পিছলা আহি দিব পাৰে তো কথা কোনতে কোনতে বাইক চলাওতে চলাওতে আহি পালো জালুক ভাই এতিয়া আমি যাব লাগে বকো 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 গলবা ডিস্ট্রিক্টৰ পৰা যাব বকো মই দুদিন মান আগত ভাবিছো এটা নেক্সট এটা রাইড মাইম জুনৰ রাইডৰ নেকি হডিয়া টু ধুবুৰী মানে কথা এটা আছে না অসম হডিয়া টু ধুবুৰী বুলি হডিয়া পৰা ধুবুৰী লৈকে So, Dubai pa hotel lage eta night mein boli asu mane bhabi asu mane hetu ride ek dinote mane hodia pa dubai pa mane pa 800 km hoy to ek dinot kobha kobha try korim mane khub hunkale puja agote nohole puja monote hetu try korim eta september october mona maybe try kor pai to hetu ride kono ba jodi join korbo bisara tente join korbo para bindas instagram dm korile gol agnik.gogoi link description ot dia ase মানে হেতু আইডৰ টার্মস এণ্ড কন্ডিশন হ'ব এনেকা আমি গুৱাহাটী পা গৈ ডুবুইত ওয়ান নাইট ষ্টে কৰিম দেন পিছদিনা আমি মৰ্নিং একদম মৰ্নিং আৰ্লি মৰ্নিং আমি উলাই দিম দেন ইভিনিংৰ ভিতৰত মানে সেইদিনা ভিতৰত মানে ইভিনিং মানে ৰাতি 9টা 8টা মান বজাৰ আগত আমি হডিয়া পাব লাগিব মানে ঢলাউদিয়া বিজয় কথা কৈছো তো তাত পাব লাগিব এইটো মানে সেনেকা হ'ব Thank you.
আৰু হিমালয়ান আৰু এই জিটি চলাৰ পিছত 390 চলালে অলপ 390খন সৰু সৰু বাইক লিখা লাগে আৰু যদি হিমালয়ানখন বহুত দিন চলোৱা হয় ন মানে একেলগতে আৰু যোনে চলাই থাকে তাৰ মানে ইমান হেৰি নাই বাৰু কিন্তু আমি যদি চলাওঁ ন লাষ্ট মই যেতিয়া টং গৈছিলোঁ হিমালয়ানলৈ তো 6 দিন চলালোঁ ন তাৰপৰা সেইখিনি যেতিয়া 390খন চলাইছোঁ ন কিবা সৰু বাইক চলাই ভাল লিখা লাগিছে পাতলা পাতলা কাৰণ ৱেইটটো বহুত ন ইয়াৰ 198 নেকি য়েছ 198 কিলো তো এইখনতো বহুতখিনি কম আছে এইটোতো গোটেই লোহাৰ হয় বাইকখন এক্সজষ্ট দুটা দুটা এটা দিব লাগিছিলে এফালে ছাইডত আৰু সৰু কৰিব লাগিছিলে এক্সজষ্টটো BR01 কো হয় বিহাৰ হ'ব নেকি বিহাৰে হ'ব লাগে মোৰ মতে বাইকখন কিন্তু লেজেণ্ডাৰী বাইক মোৰ দুখন আছিলে আগতে RX 100 তো এখন কি হ'ল কাটি কিনি কেফে এচা বনাইছিলোঁ সেইখন বেকাৰ গ'ল আৰু এখনতো বেয়া হৈ গ'ল তো সেনেকৈয়ে গ'ল দুইখন তাৰপিছত 2017 য়েছ একজেক্টলি 2017ত যোনখন ভাল হৈ থকা কেফে এচাখন বিকি দিলোঁ 7000ত বিকি দিলোঁ 7500 RX 100খন কাষ্টমাইজ কৰি পাৰিলোহেঁতেন কিন্তু তাৰ কোনো ডকুমেণ্টছ নাছিলে মানে RCখন আছিলে জাষ্ট RCখন খালি 2019লৈকে আছিলে তো এই 2019 লাষ্টে গ'লেই আৰু এনেও কিবা আহিলে কিবা আহিলে কিবা আহিলে তো সেইকাৰণে বিকি দিলোঁ তো ফাইনেলি মোৰ ফেভাৰেট জেগাটো আহি পালোঁ ভাল লাগে দেখো দুই চাইডে পূৰা গছ আছে মাজে ৰাস্তা অলপ আকৌ পাওঁ ভাল লাগিব এইখিনি জাষ্ট ষ্টাৰ্টিং তো গাইজ জাষ্ট আমি ইয়াৰ পৰা ওলালোঁ কেবিনৰ পৰা চাহ খাই ললোঁ এতিয়া বঢ়িয়াকৈ এতিয়া আমি যাম হাৰহি ৱাটাৰফলছ আছে বোলে তাত তো তালৈকে যাম বহুতকেইজন বাইকাৰ চল ভাল লাগিছে ভাল লাগিছে ওচৰ হৈ গ'ল মই বহুত দূৰ বুলি ভাবিছিলোঁ 89 নে কিমান কিলোমিটাৰ হয় 100 মান হ'লে ভাল লাগে ৰাইড কৰি কিনে একচুৱেলি ব্ৰেকফাষ্ট ৰাইড বুলি ক'লে বেছি নহয়গৈ না 80-90 এনেকৈ চলি যায় এবাৰ লাহে দিয়ে মাৰি আছোঁ লং ৰাইড এইবিলাক অলপ পাতলা হৈ লওক কৰোণা চৰোণা কিবা কিবি এইবিলাক COVID-19 COVID-18 এইবিলাক চব পাতলা হৈ লওক তাৰপিছত যাম বঢ়িয়াকৈ ভাল লাগিব লোকেশ্যনটো গুলি কিন্তু চবফালে গছ গছনি চবফালে গছ গছনি ভাল লাগে ইয়াত ফিল আপ কৰিলে আমি যাওঁতে ফিল আপ কৰি ল'লোঁ তো ইয়াত যা যা কম আছিলে সিহঁতে কৰি ল'লে
Then I got Junto, which had a ghost as an all, Tamazo Kum, and head to a thousand that photo he will have over to Tadeo Kunga. I feel like I have a lot of bike control. I feel like I have a lot of bike control. I feel like I have a lot of bike control. I feel like I have a lot of Right side, who am I going to? Maybe not confirm. So I fall down. 7-10 kilometers. Man, double I go. So at a waterfall, I simply say, "Jodi waterfall, so like a pound ball. Jodi na pound, then the view and joy which I will go. Candy bag time to millet one. Millet le ball. Time to travel like iman time hoise. So I am at a bazaar. I pound light ball. I go. 2 hours man, I go. Light jam. So, tinta bazaar ekhale jabolgi ase mane to ekhane ami tinta bazaar agot pale bhal ami jundu rasta ta koyju etu rasta di meghalay jape to ami meghalay pura agote holop mane actually meghalay border e pam neki waterfalls to to enakare waterfalls pam ami pahar os paisu holop mane thanda thanda lagi aise pahar osote ghora thakibo laisile je moja thanda yat view kintu badhiya ekdam badhiya view perfect perfect view boss Bus, well, like I said, do we said again? Side that you can give a power goal. ZD 650 Logini. Wow, exhaust to time man by her life. Any man to Huruna by Connapota Kaipel. I say, I'll let the Kalita back to and a Becca. I can't be Alex. Minus one, what an over 90 Sudoma. আমি অথনি পাই হে যদিও ডেস্টিনেশন পোৱা নাই কিন্তু রাইড টু মাই বহুত ভাল লাগিছে কারণ পৰিবেশটো বহুত ধুনিয়া পুৰা হেউজিয়া পৰিবেশ অলবাগত পুৰা পাকা ৰাস্তা দি আহি আছিল হিতিয়া অলব ভাঙাছিকান আৰু হিয়াৰ হিলি ৰাস্তা তো অলবাগত এন্টি কয় পাহে 10 ৰুপিছ কে লয় আমি আহি পালো পিকনিক প্লেস ইয়াত ওয়াটারফলস আছে বুলি কৈছে আছে নে নাই মই কিন্তু বিশ্বাস লগা নাই ওয়াটারফলস নাই হেন দেখা লাগিছে Into whatever they're doing, purchase your tracks today. Whatever I say, Willie. The Hilligan Committee. So guys, siapa ulah lo? Pai barata bazi gol. Mane tinta bazar pavala pavala ibu guhati. To pale bahal lo, jaldi hoye jabo.
মানে ফালে যাব লাগি আছে তো ভাল লাগিলে খালি গা দিব পাব লাগিছিলে তেতিয়া ভাল হ'ল একচুৱেলি প্লেনিংটো আমাৰ উল্টা পুল্টা ন প্ৰথমে আহিলে ব্ৰেকফাষ্ট ৰাইট দেন তাৰপিছত চালোঁ টাইম একোৱেই হোৱা নাই ব্ৰেকফাষ্ট কৰাৰ পিছত 10টা বজাই নাছিলে নেকি তো ইমান টাইম কি কৰিম তো সেইকাৰণে ইয়ালৈ আহি গ'লোঁ এইটো জেগাৰ নাম চেচা আছিলে নে কিবা আছিলে বকৰ পৰা সোমাই আহিব লাগে ভাবিছোঁ নামটো জেগাটো বঢ়িয়া আছিলে আকৌ আহিব লাগিব পিছত পূৰা ঠাণ্ডা ঠাণ্ডা মানে এবাৰ গা ধোৱাৰ কাৰণে আহিব লাগিব ভাল লাগিলে পাহাৰ আছে সব চাইডে সেইকাৰণে ঠাণ্ডা যিটিখন বেছি সময়ত চলাই থাকিলে কি হয় এই হাতটো এইখিনিত পেইন হয় তো সেইকাৰণে যাওঁতে ডিউক চলালোঁ এতিয়া অলপ যিটিখন চলাইছোঁ অভিয়াছলি আনিছোঁ যেতিয়া অলপ চলাওঁ ফিল লওঁ ইয়াৰ 650 ভালে ধুনীয়া বঢ়িয়া বাইক একদম পুৰা হিউজ বাইক মানে খালি এখন দি কিনে হাফ পেণ্ট পিন্ধি চলাব নোৱাৰি খালি বেয়া হিটিং মাৰে বাইক দুই চাইডে তো সেইকাৰণে গিয়াৰ থাকিব লাগিবই তো তোমালোকৰ যদি এনেকুৱা ধৰণৰ বাইক লাগে মানে 650cc হওক হিমালয়ান হওক এনি বাইক সব বাইক আছে 390 আছে ডিউক আছে RC আছে যি বাইক লাগে ডমিনো আছে গোটেইখিনি বাইকে পাই যাবা ৰেণ্টত একদম কম দাম অভি 50% অফ মেইন কথা হ'ল 50% অফ দিয়া আছে এতিয়া য'ত আগতে 1800 আছিলে পাৰ ডে বাইকখনৰ ৰেণ্ট মানে RTখনত এতিয়া তাৰ দাম হ'ল 1000 মানে 999 হ'ল তো সেইকাৰণে পুৰা ফাইদা উঠাই লোৱা মজাকৈ ৰেণ্টত লৈ কিনে বাইকখিনি তো যদি আৰু মোৰ থৈদি যদি যোৱা অলৰেডি কৈছোঁ অলপ অফ হ'বা লাইক 10-15% মান ফুৰটো মাৰি পৰা যাব এখনত খালি ৱেইটটো বহুত বেছি এইটোৱে প্ৰব্লেম বাকী ভাল লাগিলে বাইকখন চলাই কিনে একচুৱেলি আহি যোৱা বাইক চলাই ভাল লাগে আটা পোৱা বাইক মানে নিজৰ বাইক চলাই লিখা লাগে মেইনটেনেঞ্চটো বহুত ভাল থাকে তো সেইকাৰণে ভাল লাগে একদম সোনকাল লগ পাই আছোঁ দে আমি বেগ বাই বাই অঁ একদম বাবে বাবে হ্যাঁ একদম শিওর বাই বুড়ো বাই একদম আকো একদম সোনকাল লগ পাইছো বাই বুড়ো একদম একদম বিন্দাস সোনকালে বাই বুড়ো একদম সোনকালে ভাল বহুত ভাল লাগিলে দিনটো মজা গ'ল ন দিনটো মজা গ'ল আজি দিনটো ভাল যাব লাগে ন হয় দিয়া বাই বুড়ো বাই বুড়ো হ'ল আৰু হাত বিষালে এতিয়া কেণ্ডিক চলাব দিওঁ দেন মই চলাওঁ ডিউক 234 ওলাইছিলোঁ 234 ওলাইছিলোঁ আৰু এতিয়া হ'ল 312 হ'ল তো অলমষ্ট এঘণ্টা হ'ব আৰু 40 কিলোমিটাৰ বাকী আছে 4টা বজাৰ আগত পাই যাব লাগে বঢ়িয়াকৈ চাৰ্জ আছে 20% অনলি তো আৰু ব্লকটো দীঘল কৰি নাথাকোঁ কাৰণ অলপ পিছতে হ'ব মই জানো বৰ্তমান যোনটো বেটেৰী লাগে সেইটো গোপ্ৰো Hero 5 বেটেৰী তো ইমান এটা ভাল নহয় এইটো 7 বেটেৰী নহয় একচুৱেলি তো 7 বেটেৰী এফালে থাকি আহিলে তো সেইকাৰণে আজি ৰাইডটো বহুত ভাল লাগিলে ব্ৰেকফাষ্ট ৰাইড হ'ব কয় কিন্তু লাঞ্চ ৰাইড হৈ লিখা হৈ গ'ল তো ভাল লাগিলে বহুত ভাল লাগিলে আজি ৰাইডটো সবকে লগ পাই বহুত ভাল লাগিলে আকৌ সোনকালে লগ পাম তো বাই গাইজ নেক্সট ভিডিঅ' লগ পাম সোনকালে বাই বাই